মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় গম পাইছা দেশত কি ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে কৰোণা বেমাৰে গোটেই সমাজখনক প্ৰায় আগুৰি ধৰিছে আৰু এই সময়ত প্ৰায় বিভিন্ন জিলাবিলাকত প্ৰাথমিক বিদ্যালয় বন্ধ ঘোষণা কৰা হৈছে বাকী বিদ্যালয়বিলাকত মানে পঞ্চাছ শতাংশ ছাত্ৰ ছাত্ৰীৰ জৰিয়তে কি কৰা হৈছে বিদ্যালয় পাঠদান কৰিবৰ কাৰণে দিয়া হৈছে কিন্তু এই কৰোণাৰ পৰা বাচি থাকিবৰ কাৰণে আমি কি কৰিব লাগিব সঘনাই হাত ধুব লাগিব আৰু চেনিটাইজাৰ কৰি থাকিব লাগিব এতিয়া হাত ধুব মানে আমি হাত চাবোনেৰে ঘৰতে ধুব পাৰিম বা হাত ধুবৰ কাৰণে কিছুমান বজাৰৰ পৰা কিনিব পাৰি সেইবিলাকৰ পৰা কৰিব পাৰিম আজি মই তোমালোকক হাত কেনেকৈ ধুব লাগিব সেই কথাটো দেখাবৰ কাৰণে চেষ্টা কৰিম এয়া মোৰ হাতত এটুকুৰা চাবোন আছে চাবোনেৰে মই কেনেকৈ হাত ধুব লাগে তোমালোকক এই ক'বৰ কাৰণে চেষ্টা কৰিম এতিয়া চোৱা চাবা প্ৰথমতে তোমালোকে কি কৰিলা চাবোনখিনি ঘূৰি ল'লা ঘূৰি লৈ এনেকৈ কিছু সময় দিবা প্ৰায় ত্ৰিছ ছেকেণ্ড দিব লাগিব এনেকৈ ত্ৰিছ ছেকেণ্ড দিয়াৰ পিছত তোমালোকে এনেকৈ দিব লাগিব এই এনেকৈ তাৰমানে এনেকৈ দিয়াৰ কথা হ'ল ইয়াৰ মাজত যাতে বীজাণু সোমাই নাথাকে তাত থাকিলেও হেৰি হৈ যায় এনেকৈ প্ৰায় ত্ৰিছ ছেকেণ্ডমান দিলা দিয়াৰ পিছত কি কৰিব লাগিব এই হাতখন এনেকৈ লৈ এই তলুৱাত এনেকৈ দিব লাগিব ইয়াৰ কথা হ'ল এই নখবিলাকত যদি কিবা বীজাণু সোমাই থাকে সেই বীজাণুবিলাক মানে কি হ'ব ওলাই যাব এনেকৈ ত্ৰিছ ছেকেণ্ড দিলা আকৌ ঠিক সেইদৰে এইখন হাতেৰে ইফালেও ত্ৰিছ ছেকেণ্ড দিলা দিয়াৰ পিছত এইখিনি হ'ল এতিয়া গোটেইখিনি হ'ল এই ছাইডটোতো থাকি গ'ল গতিকে আকৌ কি কৰিবা তুমি এনেকৈ এবাৰ দিবা ইফালৰ ছাইডটো হৈ গ'ল আকৌ এইখন হাতেৰে ইফালে দিলা এই গোটেইখিনি দিয়াৰ পিছত কি হ'লে কিন্তু এই বুঢ়া আঙুলি দুটা ৰৈ যায় এনেকৈ দি তেওঁতেও ৰৈ যায় এনেকৈ দিওঁতেও ৰৈ যায় গতিকে কি কৰিবা তুমি বুঢ়া আঙুলি দুটা কৈ এনেকৈ এই দিবা তোমালোকে হয়তো ভাবিব পাৰা যে হাত ধোৱাৰো ইমান নিয়ম আছেনে আচলতে নিয়মৰ কথাটো এইকাৰণে কোৱা হৈছে তাতে তোমাৰ গোটেই হাতখনৰ যিখিনি বীজাণু আছে বীজাণুখিনি হাত ধোৱাৰ সময়ত কি হৈ যায় মানে বীজাণুটো ধ্বংস হয় গতিকে প্ৰথমতে এনেকৈ দিলা আকৌ এবাৰ শিকাই দিছোঁ তাৰপিছত এনেকৈ দিলা দি তাৰপিছত এনেকৈ দিলা এনেকৈ দিলা দিয়াৰ পিছত এবাৰ এনেকৈ দিলা আকৌ এনেকৈ ত্ৰিছ ছেকেণ্ডমানকৈ দিলা মোটামুটি দুই মিনিটমান হাত ধুবা তেতিয়াহ'লে তোমাৰ কি হ'ব বীজাণুবিলাক নোহোৱা তাৰপিছত বুঢ়া আঙুলিটো এনেকৈ দিলা আৰু তাৰপিছত এনেকৈ দিয়াৰ পিছত তুমি হাতখন ধুই দিয়া আৰু ধোৱাৰ পিছত তুমি নিজেও হাতখন চাব দি ধুনীয়া লগা হৈছে লগা হৈছে আৰু পৰিষ্কাৰ হ'ব আৰু তুমি বীজাণু মানে কৰোণাৰ যি এই বীজাণু বীজাণু যাতে হাতৰ জৰিয়তে নাহে কাৰণ হাত আমি কি কৰোঁ হাতখনৰ জৰিয়তে গোটেইখিনি কাম কৰোঁ খাদ্য খাওঁ নাক লাৰু চকু লাৰু বা গোটেইখিনি কাম কৰোঁ আৰু যিহেতু মুখৰ জৰিয়তে যায় এই বীজাণুটো গতিকে তোমালোকে কি কৰিবা এই পদ্ধতিৰ জৰিয়তে ঘৰত হাত ধুবৰ কাৰণে চেষ্টা কৰিবা আৰু ঘৰতে থকা সুৰক্ষিত থকা যাতে এই কৰোণাৰ কেইটা দিন এই দেউল পূজা এইবিলাকত নাযায় ঘৰতে থাকি ঘৰতে কিবা কাৰণে টাইম মানে কটাবৰ কাৰণে চেষ্টা কৰা গতিকে এই তোমালোকে আজি মই হাত ধোৱাৰ পদ্ধতিটো দেখুৱালোঁ তোমালোকে আশা কৰোঁ হাত ধোৱাৰ পদ্ধতিটো ভালকৈ জানিছা আৰু এই পদ্ধতিৰে হাত ধুবা বুলি আশা কৰিলোঁ ধন্যবাদ